लगे सब बात, तुम क्यों जलो पंखे रुओ तो पंख तुम्हारे साथ। फल फूल खाए इस वृक्ष के, फल फूल खाए इस वृक्ष के तो भीठ भरे हैं पात, उड़ना हमारा धर्म नहीं तो जलना वृक्ष के साथ। सजावट काहे बनावत कर रे मनवा, काहे बनावत। लोके बोले बोले रे, मतलब आ तो देखे बहुत मजा आया, सब वेरी इंटरेस्टिंग द वे होल थिंग हैपेंड हैपनिंग इज वेरी बहुत लोग पूछ रहे, नया एक्सपीरियंस है और घर जा रहा है, घर जा रहा है, घर जा रहा है, घर जा रहा है, यू नो दैट काइंड ऑफ, दे आर वेरी एक्साइटेड टू अबाउट द होल थिंग। इनके मन में ये सवाल है कि ये क्या है, वो क्या है, वो सवाल पैदा करना, उनको सोचने पे मजबूर करना, वो भी एक इंटरेस्टिंग है कि ये घर है, क्यों उसके ऊपर पेंटिंग की गई है, क्यों ये सब लोग जा रहे हैं, ये वो क्या रहा है, कि बहुत सारे अलग अलग इंटरप्रिटेशंस होंगे। जाए
তলে
বসত করে কয়জন না মন জানো না তোমার ঘরে বসত করে কয়জন না তোমার ঘরে বাস করে কারা হয় মন জানো না তোমার ঘরে বসত করে কয়জন না মন জানো না তোমার ঘরে বসত করে কয়জন না বসত করে কয়জন না মন জানো না তোমার ঘরে বসত করে কয়জন না তোমার ঘরে বাস করে কারা হয় মন জানো না তোমার ঘরে বসত করে কয়জন না মন জানো না তোমার ঘরে বসত করে কয়জন না নীলাচলৰ বুকুত নে হিমালয়ৰ বুকুত কোনোবাখিনিত আমি এটা ঘৰ সজাৰ কথা ভাবিছিলোঁ কোপাই নদীৰ পাৰত নে জীয়াভৰলীৰ পাৰত কোনোবাখিনিত আমি এটা ঘৰ সজাৰ কথা ভাবিছিলোঁ মোৰ এই শৰীৰটো তুমি ভাল পাইছিলা মোৰ শৰীৰৰ গন্ধ মোৰ এই শৰীৰৰ মাজতে তুমি এটা ঘৰ বিচাৰি পাইছিলা মোৰ এই শৰীৰটো চুই চুই তুমি কি সপোন দেখিছিলা মই নাজানো কিন্তু জানো সময় সলনি কৰে সকলো গন্ধ মোৰ এই শৰীৰৰ মাজতে তুমি এটা ঘৰ বিচাৰি পাইছিলা কিন্তু আজি মই বিচাৰিছোঁ এই বজাৰৰ ভিৰৰ মাজতেই মোৰ এটা ঘৰ হওক হকে বিহকে মানুহৰ আহ যাহ ৰওক এলডোৰাডোত নে সৎফুল ফুলা নদীৰ তীৰত এলডোৰাডোত নে সৎফুল ফুলা নদীৰ তীৰত কোনোবাখিনিত আমি এটা ঘৰ সজাৰ কথা ভাবিছিলোঁ শিয়ালিৰ কাণ কাটি বাতি জ্বলাই মৰুৱা ফুলৰ মাজত কোনোবাখিনিত আমি এটা ঘৰ সজাৰ কথা ভাবিছিলোঁ কিন্তু আজি মই বিচাৰিছোঁ এই বজাৰৰ ভিৰৰ মাজতেই মোৰ এটা ঘৰ হওক তুমি নাই কিন্তু মানুহবোৰে মোক তোমাৰ কথাকেই কওক মানুহৰ মুখে মুখে আমাৰ ভাল পোৱাৰ হওক কাণ খুৱাই কয় এই মানুহৰ ভিৰৰ মাজতেই মোৰ ঘৰ এটা হওক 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 Bye.
अपना ही कर सकते।